গেটখন চাকি ধুনিয়াকে সুন্দরকে সাজাইছে দেখিছে আপোনালোকে কি মজা সব না ইমান ধুনিয়া একে মুখে হিলো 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 ইয়া মানে স্মৃতি তপন চলি আছে সময় আগতে আপোনালোকে দেখিলে পতাকা উত্তোলন কৰা আৰু ইয়াৰ লগে লগে সমগ্ৰ কাৰ্যসূচী মই দেখুৱাই যাবলৈ চেষ্টা দেখা পাইছে চুঙাত মজা কেনেকুৱা চুগা নে পনীয়া নে কেনেকুৱা বহুত চুগা ন চামাদিত বহি পেলাই আপোনালোকে একেলগে আহাৰ গ্ৰহণ কৰি আছে আহাৰ গ্ৰহণ কৰি আছে আৰু আমাৰ গাহৰি মাংস হৈ পেলাই আপুনি আৰু মই চামাদিত বহি আছো বৰা চাউলটো দেখিছে চাই আছে আৰু আপোনাৰ পৰা এতিয়া চাই মদটো ওলাই আছে তলফালে চাওক খাদ্য বিপৰীত বহি আছো আৰু ইয়াতে কি কি পায় মই জানিবলৈ চেষ্টা কৰিম ইয়াত তিৱা থলুৱা খাদ্য পোৱা যায় থলুৱা খাদ্য ইমান কম দাম অ দাদা ক'ৰ পৰা আহিছে অ চলিছেনে ঠিক আছে দুদিনীয়া প্ৰগ্ৰাম হয় ন আজি প্ৰথম আৰম্ভণি হৈছে এইবিলাক মিচিং হয় ন এইবিলাক এইবিলাক দাম কি মানে এইবিলাক এইবিলাক 3,000-4,000-3,500 আছে ন এইবিলাক কি খাব এইবিলাক মুগা খাব নেকি এইবিলাকৰ দাম কিমান 10,000-12,000 মুগা খাব ন ঠিক আছে থেংক ইউ জনাই দিয়াৰ কাৰণে হে মই এখন আমাৰ তিৱা সাজপাৰ বিপণীত বহি আছোঁ এতিয়া এইফালে আছে মোৰ লগত বাইদেউ আৰু বাইদেউৰ দোকানখন এখন সেই বাইদেউ মানে কেনেকুৱা কেনেকুৱা দামত কাপোৰবিলাক বেছি আছে অলপ জানিবলৈ বিচাৰিম ঠিক আছে এখন গামোচাখন কিমান বেচিছে আপুনি 1800 দি আছে আৰু এইফালে এখন ফাচকাই দেখিছোঁ মই এখন ফাচকাই কিমান 1800 দি আছে ন পাগলা কিমান দিছে পাগলা 1500 এইবিলাক 1800 দিছে ন এইবিলাক 1800 মানে আমাৰ মৰিগাঁৱৰ পৰা আনিছে এইবিলাক সেইটো কাৰণে অকণমান দামটো বেছি যিহেতু ট্ৰেভেলিং চাৰ্জটো পৰি যায় হয় নহয় আৰু এইবিলাকতো যিহেতু ইয়াতে লগাইছে সেইটো কাৰণে মানে কিমানত দি আছে 1500 দি আছে ঠিক আছে যাতায়াতৰ খৰচটো আছে কাৰণে এইকেইটা অলপ দাম বেছি আৰু যাতায়াতৰ খৰচটো নাই কাৰণে ইয়াতে অলপমান দাম কমি আছে হয় নহয় বাইদেউ আপোনাৰ নামটো কি আছিলে মোৰ নামটো স্মৃতি লালুং নমস্কাৰ আপোনাৰ ঘৰ লালুং কপাতলি লালুং কপাতলি কপাতলি ন এনে এনে কুলটো কি লিখা মিঠি মিকি নহয় মিঠি হয় দেই মই এইটো কৈ দিছোঁ মিকি নহয় মিঠি হয় হা মানে আমি জনাখিনি আৰু যিহেতু আমি ঘূৰি ফুৰোঁ বা জানো কথাবিলাক সেইটো কাৰণে কৈছোঁ বেয়া পাব নালাগে তিৱাসকলৰ মিকি নাথাকে মিঠি হয় হা মিঠি হ'ব গম পাইছে অন্য কোনোবা জনা ব্যক্তি সুধি ল'ব লাগিলে মই তথাপিও কৈ দিছোঁ আপোনালোকক ত' এবাৰ মই আৰু এখন বিপণী সোমাইছোঁ এই বিপণী যি গৰাকী আছে গৰাকীৰ পৰা মই বহুতখিনি দামৰ বিষয়ে জানো কিমান দি আছে গামোচা ন অঁ ফালি কিমান দি আছে এখন 300 টকা আৰু এখন কি পাচকাই পাচকাই কিমান দি আছে ১৩০০ টকা দি আছে ন এখন এখন 1300 টকা আৰু এখন পাচকাই এখন আপুনি 1000-1500 টকাৰ ভিতৰত বিক্ৰী কেনেকুৱা চলিছে এতিয়া বৰ্তমান
আজি আজি গইছে আপনা হাই টাগলা এটা বিকি গইছে তালে বড় মানা খালি এখন গইছে এনেকে এ এটো টাগলা কিমান এটো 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 টাগলা এটা আপনা আমি এটা বিকি আছো 1800 টাকা বিকি আছো 1800 টাকা না এটো 1800 টাকা আপনা লাগে চাই লও পায় খুব ধুনিয়া এটা টাগলা 1800 মানে একদম কম দামতে পাই আছে কবলি গইছে পাট মুগা আছে হ্যাঁ এটো পাট মুগা মুগা এটা 25 টাকা আমি এই দি পাইম না কি পাইম 25 টাকা দিও পাইব না 25 টাকা দিব Hilo, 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 ya! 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 Hilo, hilo, h